কিছু পশ্চিম কাৰ্বি আংলঙৰ যি খেৰণী দৈনিক বজাৰৰ মাজমজিয়াত দেখিবলৈ পোৱা গৈছে সন্ধিয়াৰ সময়ত পুত্তলিকা দাহ কৰা দেখিবলৈ পোৱা গৈছে এগৰাকী বিধায়ক যি হাওৰাঘাট বিধানসভা সমষ্টিৰ বিধায়ক দৰসিং ৰংহাঙৰ পুত্তলিকা দাহ কৰা দেখিবলৈ পোৱা গৈছে কি কাৰণত কি ক্ষোভত আচলতে বা কি ক্ৰোধত আপোনালোকে এই পুত্তলিকা দাহ কৰিছে আচলতে এজন বিধায়ক হিচাপে তেনেকুৱা ধৰণৰ মন্তব্যখিনি প্ৰকাশ কৰা আৰু এইখিনি সময়ত বৰ্তমান কাৰ্বি আংলঙৰ পৰিস্থিতি কি হয় বা অসমৰ পৰিস্থিতি কি হয় গোটেইখিনি জনাৰ পাছতো এজন বিধায়ক হিচাপে নিজৰ জাতি জনগোষ্ঠীকেইটা সংৰক্ষণ কৰাৰ প্ৰতি সদায় মাত মাতিব লাগে কিন্তু আজি এইখিনি পৰ্যায়ত এজন বিধায়ক হিচাপে দৰসিং ৰংহাং হাওৰাঘাট LAC এজন বিধায়ক তেখেতে তেনেকুৱা ধৰণৰ মন্তব্যখিনি প্ৰকাশ কৰোঁতে বহুত লজ্জিত কথা আৰু এটা বহুত দুখ লগা কথা এটা তেখেতে আচলতে আমি কাৰ্বি আংলং এতিয়া বহুতখিনি ক্ষেত্ৰত আমি নিজৰ মাটি ভেটি আমি হেৰুৱালোঁ প্ৰথম কথা দ্বিতীয় কথাটো হৈছে কাৰ্বি আংলং বা আমাৰ হাতত স্বায়ত্ব পৰিষদ আছে কিন্তু তাৰ পাছতো বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টেল আছে কিমানখিনি তাত 20-30 বিঘা কাৰোবাৰ ডিপাৰ্টমেণ্টেল ফৰেষ্ট লেণ্ড বা ছইল কনজাৰ্ভেশ্যন লেণ্ড বা গাৰ্লছ স্কুলৰ লেণ্ড বা স্কুলৰ মাটি গোটেইখিনি তেনেকুৱা বেদখলকাৰী হিচাপে অনা অসমীয়া আহি পেলাই বা অন কাৰ্বি আহি পেলাই গোটেইখিনি দখল কৰি পেলাই বেদখলকাৰী গোটেইখিনি এটা চেটেল মাটিখিনি লৈ ল'লে সেইকাৰণে আমাৰ অকল তাত আৰু PGR কথাটো গোটেইখিনি অসমবাসী এটা গম পায় তাৰ পাছতো উত্তৰ বৰবিলত VGR আছে ভিলেজ গ্ৰেজিং লেণ্ড তাত আমি উচ্ছেদৰ কাৰণে আমি মাত মাতিছোঁ যাতে উচ্ছেদ হওক সেই উচ্ছেদ নকৰাৰ কাৰণে এতিয়া 1 বছৰ হ'ব কিন্তু আজি পৰ্যন্তত সদায় কৈ থাকে যে BJP চৰকাৰ জনগোষ্ঠীৰ প্ৰতি ৰক্ষণাবেক্ষণ কৰা এটা পাৰ্টি বুলি মানুহে কয় বা হিমন্ত বিশ্ব শৰ্মাক সদায় জনগোষ্ঠী খিলঞ্জীয়াৰ প্ৰতি থিয় দিয়া এজন ব্যক্তি বুলিও মানুহে এটা চিনাক্ত দিয়ে তেখেতক কিন্তু আজি 1 বছৰ হৈছে কিন্তু আজিলৈকে সেই ৰক্ষণাবেক্ষণ কৰা সেই ইভিকশ্যন কৰা বা খিলঞ্জীয়াৰ প্ৰতি যিমানখিনি দমন কৰি ৰাখিছে বা খিলঞ্জীয়াৰ প্ৰতি যিমানখিনি অত্যাচাৰ কৰি ৰাখিছে সেইটোক লৈ পেলাই যিটো আন্দোলন কৰিছোঁ কিন্তু আজিলৈকে কৰা নাই সেইকাৰণে আমি মাত মাতিছোঁ বাৰম্বাৰ আমি মাত মাতিছোঁ যাতে সেইটো ইভিকশ্যন হওক উচ্ছেদ হওক আৰু কাৰ্বি বা অসমীয়া বা সেই জনগোষ্ঠীৰ প্ৰতি এটা ৰক্ষণাবেক্ষণ কৰাৰ প্ৰতি যাতে এটা স্থিৰতা নিজৰ মাটি নিজৰ এলেকা হোৱাৰ মানে নিজৰ এটা স্থিৰতা আমি সেই অনুভৱ থাকিলে কিন্তু আজি সেই স্থিৰতা আজিলৈকে আমি পোৱা নাই সেইকাৰণে আমি গোটেই অসমবাসীক যাতে সেইখিনি কথা গম পায় সেইটো আৰু এটা অনুভৱ থাকে সেইটো লৈ পেলাই আমি যোৱা জানুৱাৰী 2 তাৰিখত আমি আন্দোলন কৰিছিলোঁ সেই আন্দোলন কৰি আমি কোনোবাই চুলি কাটিছে কোনোবাই ত্যাগ কৰিছে কোনোবাই কান্দিছে কোনোবাই নিজৰ চেণ্ডেলেৰে নিজক মাতিছে কাৰণ যাতে অনুভৱ হয় যাতে আমি অসমীয়া আজি ঐক্যবদ্ধ হৈ পেলাই মাত মাতিব লাগিছিল কিন্তু আমি মাতিব নোৱাৰাৰ কাৰণে আমি সেই আন্দোলনখিনি আমি কৰিছিলোঁ কিন্তু সেইটো কৰাৰ কাৰণে এজন বিধায়ক আজি নিজৰ মাটি ভেটি সংৰক্ষণ কৰিব নোৱাৰাৰ কাৰণে আমি মাত মাতিছিলোঁ কিন্তু সেই আন্দোলনকাৰীসকলক এজন বিধায়ক এজন অসমীয়া বা কাৰ্বি ৰক্ষণাবেক্ষণ দিব পৰা বা দিবলগীয়া এজন ব্যক্তিয়ে তেখেতে আজি সেই কাৰ্বি ছাত্ৰ সংস্থাৰ পৰা আৰম্ভ কৰি পেলাই বহুখিনি আন্দোলনকাৰীসকলক তেখেতে কৈছে পাগলৰ পৰা আৰম্ভ কৰি পাগল বুলি কৈছে বা ইয়াৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ বেয়া শব্দৰে তেওঁলোকক এই কথাবোৰ তেখেতে কোৱা হৈছে সেইটো লৈ পেলাই সেইটো কোনো পধ্যে আমি সেইটো লৈ আমি নিজক দমন কৰিব নোৱাৰোঁ বা সেইটো কেতিয়াও আমি সেইখিনি ক্ষেত্ৰত আমি ধৈৰ্য দিব নোৱাৰোঁ সেইটো লৈ পেলাই আমি এইখিনি পৰ্যায়লৈকে আমি আহিছোঁ আৰু দৰসিং ৰংহাং ডাঙৰীয়াক আমি সেইখিনি পৰ্যায়লৈকে তেখেতক আমি এটা কৰিবলগীয়া হৈছে সেইটো